নমস্কার নিউজ ইনসাইট আসাম ইউটিউব চ্যানেলটির অন্য এক নতুন ভিডিওলৈ মই ইফতিকারে আপোনালোক সকলোকে স্বাগতম জানাইছো আর আজি আমার আটাইকটা খবরে অতিকৈ জরুরি খবর গতিকে ভিডিওটি অল্পও স্কিপ নকরাকৈ শেষলৈকে চাই যাব লগতে আমার চ্যানেলটুক সাবস্ক্রাইব করে ভিডিওট একোটাকৈ লাইক করে আমাক উৎসাহিত করবলৈ একেবারে নাপাহৰিব গতিকে আর বেশি সময় পলম নকৰি আহকচোন আজি আমার ভিডিওটি আরম্ভ করো আজি আমার প্রথম খবরটি এটা অতিকৈ গুরুত্বপূর্ণ খবর এটা বিগ ব্রেকিং নিউজ কিয়নো এই মুহূর্তত এখন বাসত জুই লাগি পঁচিশ জনকৈ লোকৰ মৃত্যু হৈছে হয় আপুনি একেবারে ঠিকই শুনিছে এই মুহূর্তর এটা চাঞ্চল্যকর এটা ভয়ঙ্কর খবর এখন চলন্ত বাসত দপ দপকৈ জ্বলি উঠে জুই জীবন্তে অগ্নিদগ্ধ হৈ মৃত্যু হয় প্রায় পঁচিশ জনকৈ লোকৰ মহাৰাষ্ট্ৰৰ বুলধানাত নিশা সংঘটিত হৈছে এই ভয়ঙ্কর এই ভয়াবহ দুর্ঘটনাটো নাগপুরৰ পৰা মুম্বাই অভিমুখী হৈ আছিলে এই এসি যুক্ত বাসখন এই ভয়ঙ্কর দুর্ঘটনাৰ সময়তে বাসখনত আছিলে প্রায় তেত্রিশ জনকৈ গৰাকী এই প্রচণ্ড ভয়ঙ্কর অগ্নিকাণ্ডত গুরুতরভাবে আহত হৈছে আঠজনকৈ লোক এই ভয়ঙ্কর দুর্ঘটনার সময়তে আটাইকেইজন গৰাকী যাত্রী শুই আছিলে আজি আমার পরবর্তী খবরটি এটা চাঞ্চল্যকর খবর এটা বিগ ব্রেকিং নিউজ কিয়নো এই মুহূর্তত কেবল এশ টকার বাবে প্রাণ গল বলুকন নামের এজন যুবকর হয় এই মুহূর্তত জানাইছো এক ভয়ঙ্কর খবর কেবল এশ টকার বাবে মরিয়াই মরিয়াই হত্যা করিলে এজন লোকক পুরুষ মহিলা শিশুসহ মিলি হত্যা করে সেই যুবকজনক টিয়কর কলিয়াপানি মুসলিম গাঁত সংঘটিত হয়েছে এই নৃশংস এই ভয়ঙ্কর এই ভয়াবহ হত্যাকাণ্ড বুলুকন আলি নামৰ যুবকজনক মরিয়াই মরিয়াই হত্যা করে কেবল এশ টকা এটার বাবে বাবু আলি জিতুল আলি বিতুল আলি আর সফিকা বেগমৰ বিরুদ্ধে হত্যার গুরুতর অভিযোগ উত্থাপন করেছে যা চব্বিশ জুনত সংঘটিত হয়েছিল এই ভয়ঙ্কর ঘটনা ইয়ার পিছতে আজি হস্পিটালত চিকিৎসাধীন অবস্থাত মৃত্যু হয় বুলুকন আলির এই ঘটনা সন্দৰ্ভত তিনিজন লোকক আটক কৰি সোধা পোছা কৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে আজি আমাৰ পৰৱৰ্তী খবৰটি এটা জানিবলগীয়া খবৰ তথা এটা জৰুৰী খবৰ কিয়নো এতিয়াৰে পৰা এক জুলাই অৰ্থাৎ অহাকালিৰ পৰা আপুনি ৰাজপথলৈ ওলালে আপোনাৰ বাহন লৈ যদি আপুনি ৰাজপথলৈ ওলায় তেন্তে আপুনি সাৱধান হওক কিয়নো যিকোনো মুহূৰ্ততে প্ৰশাসনে জব্দ কৰিব পাৰে আপোনাৰ মৰমৰ আপোনাৰ বাহনখন হয় আপুনি ঠিকই শুনিছে এই মুহূর্তত জানাইছো এক ডাঙৰ খবৰ এতিয়াৰে পৰা কৰ পৰিশোধ নকৰা যান বাহনৰ বিৰুদ্ধে কঠোৰ হৈ পৰিছে পৰিবহণ বিভাগ আৰু সেইবাবে আগন্তুক এক জুলাইৰ পৰা ৰাজপথলৈ বাহন ওলাই লৈ যাওঁতে আপুনি অতিকৈ সাৱধান হওক যদি আপোনাৰ হাতত থকা বাহনখনৰ ইঞ্চুৰেঞ্চ কৰা আছে আৰ চিৰ টেক্স কমপ্লিট আছে তেন্তেহে আপুনি বাহনখন লৈ ৰাজপথলৈ ওলাব অন্যথা আপোনাৰ আৰ চি আৰু আপোনাৰ ড্ৰাইভিং লাইচেঞ্চ সকলো জব্দ কৰি লোৱা হ'ব আজি আমাৰ পৰৱৰ্তী খবৰটিও এটা ভয়ংকৰ খবৰ এটা চাঞ্চল্যকৰ খবৰ কিয়নো কুৰবানীক কেন্দ্ৰ কৰি দুই পক্ষৰ মাজত সংঘটিত হৈছে এক ভয়ংকৰ এক প্ৰচণ্ড কাজিয়া হয় এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ তথা এটা ডাঙৰ খবৰ কুৰবানীক কেন্দ্ৰ কৰি দুই ফৈদৰ মাজত সংঘাতৰ সৃষ্টি হৈছে সংঘাতত আহত হৈছে দুই পক্ষৰ কেইবাজনো লোক লগালগে ভাঙি চুৰমাৰ কৰে কেইবাখনোকৈ বাহন এই ভয়ঙ্কর পরিস্থিতি নিয়ন্ত্রণের বাবে আরক্ষীর লাঠিচার্জ পর্যন্ত চলাবলগীয়া হয়েছে তথ্য অনুসরি কুরবানীত বাধা প্রদান করা কেন্দ্র করে সৃষ্টি হয়েছিল এই সংঘাত অর্থাৎ এই কাজিয়ার ইসলাম ধর্মাবলম্বী লোক এজনক বাধা প্রদান করেছিল অন্য ধর্মর কেবাজন লোকে বাধা প্রদানের পাছতেই দুই পক্ষর মাজত তুলমূল মারপিটর মারপিট সংঘটিত হয়েছিল কেবল মারপিটেই নহয় মসজিদের খিড়কির গ্লাস ভাঙি সংঘাতর সৃষ্টি করেছিল আৰু তাৰ পাছতেই এই ভয়ংকৰ পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীৰ লাঠিচাৰ্জ চলাবলগীয়া বাধ্য হৈ পৰে শিলচৰ চহৰৰ পঞ্চায়ত ৰোডত সংঘটিত হৈছে এই চাঞ্চল্যকৰ এই ভয়ংকৰ এই ভয়াৱহ সংঘাতৰ ঘটনা কেৱল ইমানেই নহয় একাংশই শিলচৰৰ ৰাজপথতেই দিয়ে ভাৰত মাতা কি জয় শ্লোগান আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণ কৰে যদিও বিৰাজ কৰিছে চেপা উত্তেজনা বর্তমান আরক্ষী আর সি আর পি এফর বাহিনীয় টহল দিছে সেই সমগ্র অঞ্চলট এই মুহূর্তত জানাইছো আজি আমার পরবর্তী গুরুত্বপূর্ণ খবর এটা জানিবলগীয়া খবর
কিয়নো এই মুহূৰ্তত এক অভিযোগ উত্থাপন কৰা হৈছে টকা নিদিলে কাৰাগাৰৰ কৰ্তৃপক্ষই এৰি নিদিয়ে কয়দীসমূহক হয় আপুনি ঠিকেই শুনিছে টকা নিদিলে কাৰাগাৰৰ কৰ্তৃপক্ষই এৰি নিদিয়ে কয়দীক মহানগৰীৰ লখৰাৰ কেন্দ্ৰীয় কাৰাগাৰৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছে জামিন পোৱাৰ পাছতো কয়দী মুকলি কৰি নিদিয়াক লৈ নিশা উত্তেজনাৰ সৃষ্টি হৈছে ধন দিব নোৱাৰাৰ বাবে জামিন লাভ কৰিব নোৱাৰে কয়দীক মুকলি কৰি নিদিয়াৰ অভিযোগ উত্থাপন কৰিছে জানিব পৰা মতে কাৰাগাৰৰ কৰ্তৃপক্ষই 1,000 টকালৈ জেলৰ পৰা উলিয়াই দিয়াৰ অভিযোগ ভুক্তভোগীসকলৰ কেৱল ইমানেই নহয় জেলত চাবলৈ অহা কয়দীৰ পৰিয়ালৰ পৰাও ধন লোৱাৰ গুৰুতৰ অভিযোগ দিছে একাংশ লোকে আজি আমাৰ পৰৱৰ্তী খবৰটি এটা ডাঙৰ খবৰ এটা জানিবলগীয়া খবৰ কিয়নো এই মুহূৰ্তত উচ্চ ন্যায়ালয়ৰ এটা গুৰুত্বপূৰ্ণ ৰায় দিছে এতিয়াৰে পৰা 16 বছৰ হ'লেই নিজৰ পচন্দৰ যুৱকৰ সৈতে থাকিব পাৰিব যুৱতীসকল হয় এই মুহূৰ্তত জনাইছোঁ এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ এতিয়াৰে পৰা যুৱতীসকলক লৈ উচ্চ ন্যায়ালয়ৰ এটা গুৰুত্বপূৰ্ণ ৰায় এতিয়াৰে পৰা 16 বছৰ হ'লেই যুৱতীয়ে পচন্দ যুৱকৰ সৈতে থাকিব পাৰিব নিজৰ পচন্দৰ যুৱকৰ সৈতে সম্পৰ্ক স্থাপন কৰিব পাৰিব এতিয়াৰে পৰা 16 বছৰীয়া কিশোৰীসকলে এই মুহূৰ্তত আপুনি একেবাৰে ঠিকেই শুনিছে এতিয়াৰে পৰা নিজৰ পচন্দৰ যুৱকৰ সৈতে সম্পৰ্ক স্থাপন কৰিব পাৰিব 16 বছৰীয়া যুৱতীসকলে আজি আমাৰ পৰৱৰ্তী খবৰটি এটা অতিকৈ জৰুৰী খবৰ এটা বিগ ব্ৰেকিং নিউজ তথা এটা জানিবলগীয়া খবৰ কিয়নো এতিয়াৰে পৰা সন্ধিয়া হ'লেই আপোনাৰ বিদ্যুতৰ বিল বাঢ়ি পৰিব হয় আপোনালোক সকলোৱেই একেবাৰে ঠিকেই শুনিছে এই মুহূৰ্তত জনাইছোঁ এটা চাঞ্চল্যকৰ এটা গুৰুত্বপূৰ্ণ খবৰ এতিয়াৰে পৰা বিদ্যুতৰ মাচুলৰ ক্ষেত্ৰত আহি আছে এক নতুন এক ভয়ংকৰ নিয়ম অতি শীঘ্ৰেই জাৰি কৰিব চৰকাৰে এই নতুন নিয়মৰ নিৰ্দেশনা এতিয়াৰে পৰা দিনত সুলভ হ'ব আৰু ৰাতি ব্যয়বহুল হ'ব আপুনি ব্যৱহাৰ কৰি থকা আপোনাৰ বিদ্যুতৰ বিল এতিয়াৰে পৰা বিল ডুবাৰ পাছতে বৃদ্ধি হৈ পৰিব আপোনাৰ বিদ্যুতৰ মাচুল হয় আপুনি একেবাৰে ঠিকেই শুনিছে এতিয়াৰে পৰা বিল ডুবাৰ পাছতেই আপোনাৰ বিদ্যুতৰ বিল বাঢ়ি যাব নিশাৰ ভাগত ব্যৱহাৰ কৰা বিদ্যুতৰ বিনিময়ত আপুনি পৰিশোধ কৰিব লাগিব অত্যাধিক মাচুল নিশাৰ পৰিৱৰ্তে দিনৰ ভাগত ব্যৱহৃত বিদ্যুতৰ ক্ষেত্ৰত আপোনাক ৰেহাই দিব চৰকাৰে দিনৰ ভাগত ব্যৱহৃত বিদ্যুতৰ শুল্ক 20% হ্ৰাস পাব কিন্তু ঠিক ইয়াৰ বিপৰীতে ৰাতিৰ ভাগত ব্যৱহৃত বিদ্যুতৰ শুল্ক 20% বৃদ্ধি পাব অৰ্থাৎ দিনৰ কাম শেষ কৰি আপুনি ঘৰলৈ উভতি বিদ্যুৎ ব্যৱহাৰ কৰাটো আপোনাৰ বাবে হৈ পৰিব অতিকৈ ব্যয়বহুল বিয়লি বেলাৰ পিক টাইমত বিদ্যুতৰ মাচুল বৃদ্ধি কৰাৰ পৰিকল্পনা এইবাৰ চৰকাৰৰ 2024 চনৰ এপ্ৰিল মাহৰ পৰাই দেশত প্ৰযোজ্য হ'ব এই নতুন নিয়ম শুক্ৰবাৰে কিয়নো এই মুহূৰ্তত এক অভিযোগ উত্থাপন কৰা হৈছে টকা নিদিলে কাৰাগাৰৰ কৰ্তৃপক্ষই এৰি নিদিয়ে কয়দীসমূহক হয় আপুনি ঠিকেই শুনিছে টকা নিদিলে কাৰাগাৰৰ কৰ্তৃপক্ষই এৰি নিদিয়ে কয়দীক মহানগৰীৰ লখৰাৰ কেন্দ্ৰীয় কাৰাগাৰৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছে জামিন পোৱাৰ পাছতো কয়দী মুকলি কৰি নিদিয়াক লৈ নিশা উত্তেজনাৰ সৃষ্টি হৈছে ধন দিব নোৱাৰাৰ বাবে জামিন লাভ কৰিব নোৱাৰে কয়দীক মুকলি কৰি নিদিয়াৰ অভিযোগ উত্থাপন কৰিছে জানিব পৰা মতে কাৰাগাৰৰ কৰ্তৃপক্ষই 1,000 টকালৈ জেলৰ পৰা উলিয়াই দিয়াৰ অভিযোগ ভুক্তভোগীসকলৰ কেৱল ইমানেই নহয় জেলত চাবলৈ অহা কয়দীৰ পৰিয়ালৰ পৰাও ধন লোৱাৰ গুৰুতৰ অভিযোগ দিছে